দেউতা আপুনি ইমান খুনকালে অফিসৰ পৰা গুচি আহিলে যে কিয় দেউতা আপুনিটো আন্দিনা ইমান খুনকালে নাহে আজি আপোনাৰ কি হল দেউতা আপুনি এনেকৈ মনটো মাৰি আহিছে যে আপোনাৰ আসলতে কি হৈছে বুৱাৰী আসলতে মোৰ চাকৰিটো গুচি গল দেউতা এবাৰ আপুনি কি কৈছে আপোনাৰ চাকৰিটো গুচি গল মানে দেউতা আপোনাৰ চাকৰিটো গুচি গল নে আপুনি নিজে চাকৰিটো এৰি দিছে মোৰ মনে কয় আপুনি নিজেহে চাকৰিটো এৰি দিছে চাকৰিটো এৰি দিয়াৰ আগতে ডাঙৰ লৰাবোৱাৰী হিচাপে আমাৰ হলক যে এবাৰ কথাষাৰ শুনাব লাগে এবাৰ সুধিব লাগে সেইটো নাজানে অ তাৰ মানে এতিয়া আপুনি ভাবিছে আপোনাৰ ডাঙৰ লৰাটো আৰু মাজু লৰাটো চাকৰি কৰি আপুনি মানে আমাৰ ওপৰত বহি বহি খাব বহি বহি খাওঁতে এতিয়া বেমাৰে আগুৰি ধৰিব নহয় সেইবোৰ বেমাৰ ভাল কৰিবলৈ আমি ডক্টৰৰ ওচৰলৈ আপোনাক লৈ যাব লাগিব আপুনি কি ভাবিছে আপোনাৰ লৰা দুটাৰ হাতত বস্তাই বস্তাই টকা ভৰি আছে ডাঙৰ বোৱাৰী তোমালোক মোৰ ডাঙৰ লৰা বোৱাৰী তোমালোকে মোৰ চাকৰিটো যোৱাৰ কথা শুনিয়েই খোৱা বোৱা হিচাপ ল'বলৈ আৰম্ভ কৰিয়ে দিলা মোৰতো চাকৰিটো এতিয়াহে গৈছে মই আগতে চাকৰি কৰোঁতে প্ৰতি মাহে দেখোন দৰমহা আনি তোমালোকৰ হাততেই দিওঁ মোৰ টকা তোমালোকৰ তাইত জমা থকা নাই জানো দেউতা ডাঙৰ বৈ যি কৈছে ঠিকেই কৈছে ৰজাৰ দৰে আমাৰ হাতত ইমানবোৰ সা সম্পত্তি নাই নহয় যে আপোনাক আৰু আপোনাৰ সৰু ল'ৰা বোৱাৰীহালক আমি বহাই বহাই খুৱাম ডাঙৰ দা আৰু মোৰ মানুহজনে যেনে তেনে সৰু সুৰাকৈ চাকৰি এটা কৰি আমাৰ সংসাৰকেইখন চলাই আছে এতিয়া আকৌ আপোনালোকক আমি এনে এনে পুহি থাকিব নোৱাৰোঁ নহয় বোৱাৰী তোমালোকে এইবোৰ কি আৰম্ভ কৰিছা দেউতা মই যি কৈছোঁ ঠিকেই কৈছোঁ মোৰ মানুহজনৰ ইনকাম তেনেই কম মই এতিয়া আপোনাক আৰু আপোনাৰ সৰু ল'ৰা বোৱাৰীহালক এনে এনে খুৱাই বোৱাই ৰাখিব নোৱাৰোঁ নহয় হ'ব দিয়া ডাঙৰ বৌ মাজু বৌ তোমালোকে মনে মনে থাকা তোমালোকে বহুত সময় ধৰি দেউতাক বহুত কথা শুনালা তোমালোকে কোনেও যদি দেউতাৰ দায়িত্ব ল'ব নিবিচাৰা তেনেহ'লে আমিয়ে ল'ম দিয়া দেউতাৰ যদি চাকৰিটো গৈছে নিশ্চয় কিবা এটা কাৰণ আছে এনে এনেনো দেউতাই চাকৰিটো হেৰুৱাবনে তোমালোকে সেইবোৰ নুসুধাকৈ ডাইৰেক্ট খোৱা বোৱাক লৈ কথা কৈছা হ'ব দিয়া তোমালোক কোনেও দেউতাক চাব নালাগে হ'ব সৰু তুমি আমাৰ আগত ইমান বৰ কথা ক'ব নালাগে তুমি যদি পাৰা তেনেহ'লে দেউতাৰ দায়িত্ব তুমিয়ে ল'বা মাজু বোৱাৰী মাজু বাবা দেখোন পুলিচ অফিচাৰ সি জানো মোৰ দায়িত্ব ল'ব নোৱাৰিব সি দেখোন বহুত টকা দৰমহা পায় সি মোক খুৱাব নোৱাৰিবনে দেউতা মই কিন্তু আপোনাক এটা কথা স্পষ্টকৈ কৈ দিওঁ আপোনালোকক এনেকৈ বহুৱাই বহুৱাই খাবলৈ আমাৰ এওঁ কিন্তু এক টকাও বাহিৰা ইনকাম নাই দেউতা আপুনি নাভাবিব মই যিটো কম সেইটো কথা আপোনাৰ ল'ৰাই মানি নল'ব বুলি আপোনাৰ ল'ৰাই মই যি কওঁ তাকেই মানিব লাগিব তেওঁ মোৰ কথাৰ ওপৰত মাত নিদিয়াও কাৰণ আছে কাৰণ তেওঁ চাকৰিটো পোৱাৰ সময়ত আপুনি এক টকাও দি সহায় কৰা নাছিল মোৰ দেউতাৰ ঘৰৰ পৰা আনি সকলো টকা দি চাকৰিটো পোৱাই দিছোঁ এতিয়া যিখিনি টকা দৰমহা পায় সেই টকাখিনিয়ে আমাৰ সংসাৰখন ধুনীয়াকৈ চলাই নিব লাগে আপোনালোকক পুহি থাকিবলৈ আমাৰ সময় নাই নহয় অঁ দেউতা মই কিন্তু আপোনাক স্পষ্টকৈ কৈ দিছোঁ আপোনাৰ দায়িত্ব আমি ল'ব নোৱাৰোঁ আপোনাৰ সেই সৰু ল'ৰা বোৱাৰীহাল আছে নহয় সিহঁতৰ লগতে আপুনি থাকিব আমাৰ এওঁ যিখিনি টকা দৰমহা পায় সেইখিনি টকাৰে আমাৰ সংসাৰখনেই ভালদৰে নচলে টানি টানি চলিব লগা হয় আপোনাৰ দৰমহাকেইটাও পাই আছিলোঁ কাৰণে আমি ধুনীয়াকৈ আপোনাক ৰাখিব পাৰিছিলোঁ কিন্তু এতিয়া আপোনাৰ দৰমহা নাই নহয় আমি আপোনাক কিয় ৰাখিম আমাৰ কিন্তু বহুত অসুবিধা হ'ব নোৱাৰোঁ দেই দেউতা আপুনি আমাৰ লগত নোৱাৰি থাকিব ডাঙৰ বোৱাৰী মাজু বোৱাৰী মই কিমান কষ্ট কৰি কপালৰ ঘাম মাটিত পেলাই ডাঙৰ বাবা আৰু মাজু বাবাক ডাঙৰ দীঘল কৰিছিলোঁ পঢ়াইছিলোঁ মানুহ কৰিছিলোঁ সেই সৰু কালতেই মাক ঢুকাইছিল মই দেউতাক হৈ মাকৰ মৰমো দিছিলোঁ দেউতাকৰ মৰমো দিছিলোঁ সিহঁতক কিমান কষ্ট কৰি ডাঙৰ দীঘল কৰিছিলোঁ নিজে কষ্টত থাকি সিহঁতক কষ্ট পাবলৈ দিয়া নাছিলোঁ মইতো তেতিয়া সিহঁতক কেতিয়াও বুজা বুলি ভবা নাছিলোঁ মই মোৰ ল'ৰা ছোৱালীকেইটাৰ বাহিৰে একো বেলেগ চিন্তা কৰা নাছিলোঁ সিহঁতক লৈ মই গোটেই জীৱন শেষ কৰি দিছিলোঁ আৰু এতিয়া মই বুঢ়া হ'লোঁ কাৰণে মোৰ ইনকাম নাইকিয়া হ'ল কাৰণে তোমালোকে মোক বুজা বুলি ভাবিছা দেউতা আপোনাক দেখোন সৰু ল'ৰা বোৱাৰীয়ে ৰাখিম বুলি কৈছে তাৰ পাছতো এনেকৈ কান্দা কোটা কৰি নাটক কৰিছে কিয় সৰু ল'ৰাটো দেখোন ইনকামেই নাই সি সেই সৰু চাইকেলৰ দোকানখন দিয়ে যেনে তেনে দুবেলা দুমুঠি ভাত উলিয়াই খাই আছে তাৰ ওপৰতনো মই কেনেকৈ বুজা হওঁ সিনো মোক কেনেকৈ চলাব এইবোৰ সকলো অভিনয় দেউতা আপুনি এইবোৰ যি অভিনয় কৰি আছে এইবোৰ অভিনয় যদি আজি টিভি চেনেলত কৰিলে হয় নহয় তেনেহ'লে আপুনি চাকৰি নকৰিলেও চলিব পাৰিলে হয় সঁচাকৈ মাজু বৌ ঠিক কথাই কৈছে মোৰ এইবোৰ শুনি থকা চাই থকা একেবাৰে সময় নাই বহুত কাম পৰি আছে ৰ বাবু ক'লৈ যোৱা কিবা এটা সিদ্ধান্ত কৰি থৈ যোৱা সিদ্ধান্ত মানে বৌ দেউতাৰ এতিয়া চাকৰিটো গুচি গ'ল দেউতাৰটো এতিয়া আমাৰ লগত নাথাকে চোতালৰ আগত যে পৰি আছে পুৰণি ঘৰটো তাতেই থাকিব আজিৰ পৰা ইয়াত থাকিব নালাগে অঁ মাজু তুমি ঠিক কথাই কৈছা দেউতা আজিৰ পৰা ইয়াত থাকিব নালাগে দেউতা মানে সৰু ভাইটি আৰু সৰু বোৱাৰীও ইয়াত থাকিব নালাগে সৰু বোৱাৰী আৰু সৰু ভাইটি দেউতা সেই চোতালৰ আগত থকা পুৰণি ঘৰটোতে থাকিব তোমালোকে আকৌ আমাৰ লগত এইবোৰ কি আৰম্ভ কৰিছা ইমান দিনে দেখোন আমি এইটো ঘৰতে আছিলোঁ এতিয়া আকৌ পুৰণি ঘৰটোলৈ কিয় যাব লাগে শুনা সৰু ইমান দিনে দেউতাৰ কিবা এটা ইনকাম আছিল সেইকাৰণে দেউতাই যি কৈছিল তাকেই শুনিছিলোঁ কিন্তু এতিয়া দেউতাৰ ইনকাম নাই নহয় দেউতাৰ কথা আমি কিয় শুনিম এইটো ঘৰ যিহেতুকে মোৰ মানুহজন আৰু মাজু ভাইটিয়ে বনোৱা তোমালোকেতো ঘৰটো বনাওঁতে এটকাও দিয়া নাছিলা সেইকাৰণে তোমালোক এইটো ঘৰত কিয় থাকিব লাগে যোৱা তোমালোক আজিৰ পৰা সেই পুৰণি ঘৰটোতে থাকিবা আৰু ভৱিষ্যতে যদি পাৰা ঘৰ বনাই ল'বা নিজে নিজে মাজু বৌ ডাঙৰ বৌ তোমালোকে যি কৰিছা মোৰ তাত ক'বলগীয়া একো নাই কিন্তু তোমালোকে আমাৰ লগত একেবাৰে ভাল কৰা নাই আমাৰ ষ্টেটাছৰ কথা আছে আমাৰ সম্পৰ্কীয় মানুহ আমাৰ ঘৰলৈ আহিব তেতিয়া তোমালোকক কি বুলি চিনাকি কৰাই দিম তোমালোক ইমান দুখীয়া বুলি ক'বলৈ আমাৰ জানো বেয়া নালাগিব সেইকাৰণে তোমালোক আমাৰ পৰা একেবাৰে আঁতৰি থাকা
মোৰ ঘৰখন কি হৈ গ'ল? মোৰ চাকৰিটোৰ লগতে ঘৰখনো শেষ হৈ গ'ল। এইবোৰ নাটক চাই থকা মোৰ সময় নাই দেই, মই যাওঁ। দেউতা, আপুনি আমাৰ সিদ্ধান্ত শুনিলে নহয়, অতি সোনকালে আপোনালোকে এই ঘৰটো খালী কৰি তালৈ গুচি যাওক। দেউতা, আপুনি নেকান্দিবচোন, আপুনি দুখ নকৰিব। আপোনাৰ সৰু ল'ৰাবোৱাৰী এতিয়াও জীয়াই আছে নহয়, দৰকাৰ হ'লে ময়ো কিবা এটা কাম বিচাৰি ল'ম, কিন্তু আপোনাক ধুনীয়াকৈ ৰাখিম দেউতা, আপুনি নেকান্দিব। দেউতা, মই কৈছোঁ নহয়, আপুনি নেকান্দিব, একো চিন্তা নকৰিব, আমি আছোঁ নহয় আপোনাৰ লগত। বোৱাৰী, সৰু বোৱাৰী, আজি যদি মোৰ চাকৰিটো গুচি নগ'ল হয়, মই মোৰ ডাঙৰ বোৱাৰী আৰু মাজু বোৱাৰী কেতিয়াও চিনি নাপালোঁ হয়, কেতিয়াও আচল ৰূপটো দেখা নাপালোঁ হয়। আজি মই সকলো চিনি পাইছোঁ, হাৰে হাৰে চিনি পাইছোঁ, কোন আপোন কোন পৰ সকলো চিনি পাইছোঁ। হ'ব দিয়ক দেউতা, বলক, আমাক পুৰণি ঘৰটোলৈ যাব দিছে নহয়, আজিৰ পৰা আমি গোটেইকেইজন তাতে থাকিম বলক। হেৰা, তোমালোকে কাজিয়াখন ইমান ডাঙৰ কৰি লাগিলানে যে বহুতে আমাক ঘৰৰ পৰাই উলিয়াই দিলে? কাজিয়াখন মেইন নহয়, টকা পইচা নহ'লে যে মানুহৰ মূল্য নাই সেইটো কথাহে মেইন। বোৱাৰী, বহুত দেৰি হ'ল দেখোন, ডাঙৰ বোৱাৰী আৰু মাজু বোৱাৰীয়ে আমাক খাবলৈ একো নিদিয়ে নেকি? দেউতা, ডাঙৰ বোৱাৰী আৰু মাজু বোৱাৰীয়ে আমাক একো খাবলৈ নিদিয়ে দেউতা, তেওঁলোকৰ ঘৰত আমাৰ কাৰণে একো নাই, সিহঁতে যে আমাক কিবা এটা খাবলৈ দিব এইটো আশা নকৰিব দেউতা। সৰু বোৱাৰী, মোৰ মনে কৈছে আমি যে একেটা ঘৰতে নাই, সেইকাৰণে বোৱাৰীহঁতে আমাৰ কথা পাহৰিলে চাগে। দেউতা, ৰাতিপুৱা কোৱা শুনা নাই জানো, আপোনাৰ চাকৰি নাই কাৰণে সিহঁতৰ ঘৰত আপোনাৰ কাৰণে খোৱাবও একো নাই। দেউতা, আমাৰ কথা বাৰু বাদে দিলোঁ, আমি বেকাৰ মানুহ, আমি ককাই ভাইহে, কিন্তু আপুনি দেউতা নহয় জানো, আপোনাকতো সিহঁতে কিবা এটা খাবলৈ দিব পাৰে। নহয় নহয় বোৱাৰী, সিহঁতে সঙতে কিবা এটা ক'লেই যেনিবা, সেইটোকে ধৰি থকা নাই চাগে দিয়া। তুমি এটা কাম কৰাচোন, তুমি ডাঙৰ বাবাহঁতৰ ঘৰৰ পৰা আহাগৈ। দেউতা, মোৰ মনে নকয় সিহঁতে আমাক কিবা খাবলৈ দিব, সিহঁতৰ যদি আমাক খাবলৈ দিয়া মন থাকিল হয় বহুত আগতেই মাতিলে হয়। দেউতাই যিহেতুকে কৈছে, তুমি এবাৰ গৈ আহা গৈচোন। ঠিক আছে বাৰু। দেহি, মোৰ দেউতাটো তিনিজনকৈ ল'ৰা তুলিও আজি নোখোৱাকৈ থাকিব লগা হৈছে, মইনো কি কৰিম, দোকানত এটাও চাইকেল ভাল কৰা মানুহেই নাহিল, এটাও টকা নাপালোঁ, ক'ৰ পৰানো কি আনিম, 100 টকামান পোৱা হৈও কিবা এটা আনি তিনিজনে খাব পাৰিলোঁ হয়। আমি বাৰু ভোক সহ্য কৰিমেই, কিন্তু মোৰ বুঢ়া দেউতাটোৱে ভোক কেনেকৈ সহ্য কৰিব? দাদা, বৌ, তোমালোকে খোৱা বোৱা কৰিলে নেকি? দেউতা মানে ভোকত থাকিব পৰা নাই, দেউতাই কৈছিলে আপোনালোকৰ ঘৰত যদি কিবা খোৱা বোৱা বস্তু আছে তেনেহ'লে অকণমান দি পঠাবলৈ দিছিল। আচ্ছা সৰু বোৱাৰী, তুমি নাজানা নেকি, গিৰিয়েক ঘৈণীয়েক যেতিয়া বহি থাকে তেতিয়া দুৱাৰখনত নকৈ আহিব লাগে? ডাঙৰ বৌ, তোমালোকে দেখোন বহি কথাহে পাতি আছা, এনেকৈ বহি কথা পাতি থকাৰ কথাটো ব্যক্তিগত হ'ব নোৱাৰে দিয়াচোন। সৰু হৈ ডাঙৰজনী মুখে মুখে কথা ক'বলৈ লাজ লগা নাই তোৰ? মোৰ মানুহজনীয়ে কৈছিলেই আগৰ দৰে সৰু বোৱাৰী হৈ থকা নাই, এতিয়া মুখে মুখে তৰ্ক কৰে, আজিলৈকে শুনিহে আছিলোঁ, আজি প্ৰমাণ পাই গ'লোঁ। ককাইদেউ, খোৱা বস্তু কিবা এটা দিয়কচোন, দেউতা ভোকত থাকিব পৰা নাই, চতি পতি কৰি আছে। আমাৰ ঘৰত খোৱা বস্তু আজি ৰন্ধা নাই নহয়, এওঁ হঠাতে গাটো বেয়া হৈ গ'ল, সেইকাৰণে বাহিৰৰ পৰাই অৰ্ডাৰ কৰি আনিলোঁ আৰু আমি খাই দিলোঁ। আপোনালোকে যদি আপোনালোকৰ কাৰণে খোৱা বস্তু অৰ্ডাৰ কৰিছিলে, অকণমান বেছিকৈ অৰ্ডাৰ নকৰিলে কিয়, দেউতাইও খাব পাৰিলে হয়। সৰু, তহঁতে আমাক জনাইছিলিনে, কৈছিলি দেউতা যে খাব নোপোৱাকৈ আছে, তহঁতে সেইটো কথা কৈছিলি, তহঁতে লগত লৈ গৈছ, ভালকৈ ৰাখিছ বুলিহে ভাবিছিলোঁ। হ'ব দিয়ক দাদা, আপোনালোকে খোৱা বস্তু নিদিয়ে নালাগে, কিন্তু তাতে ইমান নাটক কৰিবও নালাগে, 30 বছৰ মৰম ভাল পোৱাতকৈ 4 বছৰ মৰম ভাল পোৱাহে আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ল। সৰু, তই কিন্তু বেছি কৰি আছ, মোৰ যদি খং উঠে নহয় তোক ইয়াতেই মই দৃশ্য লগাই দিম। হ'ব দিয়া বৌ, কেইটামান খোৱা বস্তুৰ কাৰণে ইমান কথা শুনাব নালাগে, আমাৰো ভাল দিন আহিব, আমিও নোখোৱাকৈ নাথাকোঁ, হঠাতে এনেকৈ বেলেগকৈ দিয়াৰ কাৰণেহে আমি একো যোগাৰ কৰিব পৰা নাই। শুনিলা, তুমি এতিয়া শুনিলানে তাই মোৰ মুখে মুখে কিমান তৰ্ক কৰে, তুমি বিশ্বাস নকৰা নহয়, এতিয়া নিজ কাণে শুনিলা। কি হ'ল সৰু বোৱাৰী, তুমি খালী হাতে আহিলা যে, ভাত কেইটামান নানিলা? আচলতে দেউতা, ডাঙৰ বৌ গাটো বেয়া বোলে, সিহঁতৰ ঘৰত আজি একোৱেই ৰন্ধা নাই। অ', ডাঙৰ বোৱাৰী মানে গাটো বেয়া, ঠিক আছে তেনেহ'লে মই মাজু বোৱাৰীৰ ওচৰলৈকে যাওঁ। দেউতা, আপুনি যাব নালাগে দেউতা, আপুনি গ'লে সিহঁতে আকৌ আপোনাক কিবা অপমানহে কৰিব। নাই নাই বোৱাৰী, সিহঁতে মোক অপমান নকৰে দিয়া, সিহঁতে চাগে ভাত খোৱাৰ সময়ত মোক মাতিবই পাহৰিলে। নালাগে দেউতা নালাগে, অপমান হোৱাতকৈ নোপোৱাকৈ থকাই ভাল। একো নহয় দিয়া বোৱাৰী, মই গ'লেই সিহঁতে মোক খাবলৈ দিব, মই এতিয়াই সিহঁতৰ ঘৰৰ পৰা আহিছোঁ। মাজু বোৱাৰী, তোমালোক খোলাই নেকি? কি হ'ল দেউতা, ইমান ৰাতি হ'ল এতিয়ালৈকে আপোনালোক খোৱাই নাই নেকি? আমিতো শুয়ে দিছিলোঁ, আকৌ চিঞৰি চিঞৰি আমাক কিয় ডিষ্টাৰ্ব দি আছে? মাজু বোৱাৰী, তোমালোকৰ ঘৰত ভাত ৰন্ধা নাই নেকি? মোকনো কিয় খাবলৈ নামাতিলা? ভোকত মই চতি পতি কৰি আছোঁ। দেউতা, আপুনি ইমান লোভীয়া কিয়? আপোনাৰতো এতিয়া বয়স হৈছে, খালি সৰু ল'ৰা ছোৱালীৰ দৰে খাওঁ খাওঁ কিয় কৰি থাকে? আপোনাৰ মানে কমন চেন্স বোলা বস্তুটো অকণো নাই, ইমান ৰাতি হ'ল এতিয়া আমি শুই আছোঁ, এতিয়া আহি খাবলৈ দিয়া ক'বলৈ আহিছে। বোৱাৰী, ইমান ৰাতি কিয় দিগদাৰ কৰিছোঁ সেইটো তুমি বুজি পোৱা নাই জানো, ভোকৰ জ্বালাত থাকিব পৰা নাই, কেইটামান যদি এয়া খচা ভাত আছে তেনেহ'লে দিয়াচোন, তাকেই খাই শুই থাকোঁগৈ।
দেউতা আপুনি জানে নে নাজানে এতিয়া চাউলৰ কেজি 90 টকা বেলেগ বস্তুৰ দাম বাঢ়িছে এনেকুৱা সময়ত মই আপোনাক কেনেকৈ খাবলৈ দিব পাৰোঁ এটা মানুহ এনে এনে পুহি থাকিব নোৱাৰে নহয় এনে আমাৰ ইনকাম বুলিবলৈ চাকৰি দৰমহাটোৰ বাহিৰে একো নাই আমি আপোনাৰ দায়িত্ব ল'ব নোৱাৰোঁ যাওক আপোনাৰ ডাঙৰ ল'ৰাটো আছে নহয় সিহঁতৰ ঘৰত গৈ বিচাৰক গৈ বোৱাৰী তোমালোকক মই চিনি পোৱা নাছিলোঁ মোৰ এতিয়া সন্দেহে হ'বলৈ ধৰিছে আচলতে তোমালোক সঁচাই মোৰ ল'ৰা বোৱাৰী হয়নে আপোনাৰ পৰা মানে শান্তি নাই এইটো ঘৰত চাগে আমি শান্তিত থাকিব নোৱাৰিম অৱশেষত গৈ ঘৰটো চব এৰি যাবগৈ লাগিব মই ভোকতে নোখোৱাকৈ থাকিম আৰু তোমালোকে খাই বৈ ধুনীয়াকৈ শুই থাকিবা এইটো কেনেকৈ পাৰিছা তোমালোকে দেউতা মই কৈছোঁ নহয় দিব নোৱাৰিম বুলি আপুনি যাওক ডাঙৰ ল'ৰাটো ঘৰলৈ যাওক এনেই টোপনি ধৰি আছে যাওক মোক দিগদাৰ কৰি নাথাকিব মই শু গৈ বোৱাৰী বোৱাৰী টকা পইচা নাথাকিলে যে আপোন মানুহবোৰ পৰ হৈ যায় সেইটো কথা মই আজি ভালদৰে বুজি পাইছোঁ ভালদৰে বুজি পাইছোঁ দেউতা মই আপোনাক কোৱা নাছিলো জানো আপুনি আহিব নালাগে আপোনাক অপমান কৰিব আপুনি নুশুনিলে নহয় বোৱাৰী মই ভাবিছিলোঁ মোৰ ল'ৰা বোৱাৰীহঁতৰ মোৰ ওপৰত অকণমান খং উঠি আছে মই গৈ দেখা দিয়াৰ লগে লগে সিহঁতৰ মোৰ প্ৰতি মৰম উপজিব এতিয়া আপুনি দেখিলেনে আপোনাৰ প্ৰতি কিমান মৰম উপজিছে সিহঁতৰ আপুনি দেখিলে ইমান মৰম থকা হৈ আপোনাক একো এটা খাবলৈ নিদিয়াকৈ সিহঁতে খাই বৈ শুই নাথাকিল হয় দেউতাও তুমি অকণমান কষ্ট কৰি পানী দুনি খাই আজি ৰাতিটো পাৰ কৰাচোন কাইলৈ ৰাতিপুৱা হ'লে মই কিবা এটা নিশ্চয় যোগাৰ কৰিম নাই বাবা মোৰ একো ভোক নাইকিয়া হৈ গ'ল পানী এগিলাচ খাই মই শুই দিব পাৰিম বিশ্বাস কৰ সৰু বাবা সঁচাকৈ মোৰ ভোক লগা নাই একো ভোক লগা নাই বলক দেউতা ঘৰলৈ বলক আজি ৰাতিটো অকণমান কষ্টত পাৰ কৰক আৰু কাইলৈ কিবা এটা নিশ্চয় যোগাৰ কৰিম দেউতা দেউতা এপিনে আহকচোন কোৱা ডাঙৰ বোৱাৰী কিয় মাতিছিলা মোক নিশ্চয় কিবা এটা খাবলৈ দিব কাৰণে মাতিছা ন দেউতা আপুনি এটা কাম কৰকচোন এওঁ মানে ৰাতিপুৱা টিফিনটো নিনিয়াকৈ অফিচলৈ গ'ল এই টিফিনটো আপুনি এওঁক দি থৈ আহকচোন বোৱাৰী মই কালিৰ পৰা একোৱেই খোৱা নাই আজি ৰাতিপুৱাও একো এটা খাবলৈ পৰা নাই মোক কিবা এটা আগতে খাবলৈ দিয়াচোন যাওক আগতে আপুনি পুতেকক টিফিনটো দি থৈ আহক তাৰপাছত খাব যাওক বোৱাৰী মই দি থৈ আহিম নেকি অঁ আপুনি দি থৈ আহিব আপোনাৰতো এতিয়া একো কাম বন নাই ঘৰত এনেহি থাকিব টিফিনটোকে দি থৈ আহকগৈ বোৱাৰী কিবা এটা খাবলৈ দিয়া হৈ ভাল আছিল এই বুঢ়া গোটেই দিনৰ দিনটো কেৱল খাওঁ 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 কৈ থাক ৰাতিও বিচাৰি আহিছ এতিয়া নেখালে মই নাযাওঁ যা আহিবলৈ খাবিহি বুলি কোৱা নাই জানো বোৱাৰী তুমি মোক এনেকৈ গালি পাৰিছা কিয় মই তোমাৰ শহু নহয় জানো তোমাৰ নিজৰ দেউতাৰ দৰে আপুনি যাবনে নে মই যাম যাম বোৱাৰী মই যাম যাওক দুমাদুম যাব কিন্তু ছাৰ আপুনি বিচাৰি থকা ফাইলটো এইটো চাই লওক ডাঙৰ বাবা দেউতা তুমি ইয়ালৈ কিয় আহিছা বোৱাৰীয়ে ক'লে তই বোলে আজি বহুত ব্যস্ত থাকিবি ঘৰত ভাত খাবলৈও যাব নোৱাৰিবি সেইকাৰণে টিফিনটো মোৰ হাততে দি পঠাইছে মিষ্টাৰ মানৱ এওঁ কোন হয় আপোনাৰ লগত এনেকৈ কথা পাতিছে যে ছাৰ এওঁ কোনো নহয় এওঁ আচলতে আমাৰ ঘৰ চাকৰ মই মানে আহিবৰ সময়ত টিফিনটো আনিব পাহৰিলোঁ যে সেইকাৰণে মানুহজনীয়ে এওঁ হাততে দি পঠাইছে ৱাও গ্ৰেট কিমান কেয়াৰিং হয় আচলতে কি জানে আজিকালি ইমান কেয়াৰিং চাকৰ পোৱাটো বহুত টান এনেকুৱা এজন চাকৰ মোৰ বহুত প্ৰয়োজন জানেনে ক'ৰবাত যদি এনেকুৱা মানুহ পায় তেনেহ'লে মোৰ ওচৰলৈ পঠাই দিবচোন কামৰ কাৰণে সৰু সৰু ল'ৰা ছোৱালীবোৰ পাওঁ কিন্তু সিহঁতক ইমান ভাল নালাগে যিমান বয়সস্থৰ হয় সিমানেই কেয়াৰিং হয় আপোনাৰ ভাগ্যখন বহুত ভাল জানেনে আজিকালি যুগতো আপোনাৰ হাতত এনেকুৱা এজন চাকৰ আছে আচ্ছা খুৰা আপোনাক কৈছোঁ আপোনাৰ দৰে যদি কোনোবা কাম কৰা মানুহ আছে তেনেহ'লে মোক নিশ্চয় লগ কৰাই দিব দৰমহাৰ কথা আপোনালোকে চিন্তা কৰিব নালাগে দৰমহা যিমান লাগে মই সিমানেই বঢ়াই দিম হ'ব ছাৰ মোৰ দৰে মানুহ এজন যদি পাওঁ আপোনাৰ ওচৰলৈ নিশ্চয় লৈ যাম আৰু যদি নাপাওঁ মই নিজে গৈ আপোনাৰ ঘৰত কাম কৰিম ভালহে আকৌ আপুনি যদি নিজেই কৰে তেনেহ'লে মোৰো ভাল লাগিব আপুনি এটা কাম কৰিব মানৱ ছাৰৰ পৰা মোৰ নাম্বাৰটো লৈ ল'ব মোৰ মানে ইম্পৰ্টেণ্ট কল এটা অহাৰ কথা আছে মই অকণমান বাহিৰৰ পৰা আহিছোঁ দেউতা তুমি মানে এইবোৰ কি কাম কৰা এইবোৰ কি পিন্ধি আহিছা অফিচলৈ তুমি দেখিছানে নাই তুমি অহাৰ লগে লগে বছে মোক সুধিলেই নহয় তুমি কোন তোমাক মই কি বুলি পৰিচয় দিম তুমি কিয় আহিব লাগে ভিতৰলৈ সোমাই বাহিৰৰ পৰা চিকিউৰিটিটো কোৱা হৈ মোক মাতি নিদিলে হয়নে আচলতে তুমি কি বিচৰা মোৰ মানে চাকৰিটো যাওক মই ৰাস্তাত বহি ভিক্ষা খুজি খাওঁ হ'ব হ'ব বাবা তই বহুত কলি আৰু ক'ব নালাগে তই ঠিকে কৈছ মই তোৰ ঘৰ চাকৰ মই যিমান দিন জীয়াই থাকিম তহঁতৰ কাৰণে চাকৰ হৈ জীয়াই থাকিম দে চাকৰ হৈ থাকিম বুজিছ বাবা মই গৈ থাকোঁ দে গৈ থাকোঁ যোৱা যোৱা দৰকাৰ হ'লে মই নাখাই মৰি যাম তথাপিও তুমি মোৰ অফিচলৈ টিফিন দিব নাহিবা সি মোক আজি চাকৰ বুলি ক'লে দেউতা আপুনি সেই ৰাতিপুৱাই গৈছে এতিয়া আহিবলৈ সময় হৈছে গোটেই ঘামি জামি অৱস্থা নোহোৱা হৈ আহিছে যাওক যাওক গাটো ধুই লওক গৈ আৰু দেউতা মই ভাত আনিছোঁ গৰমে গৰমে খাই লওক সি এওঁ চাইকেলৰ দোকানখন বন্ধ কৰি আহিব এতিয়া গোটেইকেইজনে একেলগে খাম নাই সৰু বোৱাৰী মোৰ একেবাৰে ভোক লগা নাই ভোক লগা নাই মানে আপোনাৰ ডাঙৰ দাদাই অফিচত কিবা খুৱাই পঠালে নেকি বোৱাৰী ডাঙৰ ল'ৰাটোৱে পেট ভৰাই খুব যত্ন কৰি খুৱাই পঠাইছে আৰু এটা উপহাৰো দিছে সঁচাকৈ দেউতা কি উপহাৰ দিছে চাওঁ সেইটো উপহাৰ দেখাব নোৱাৰিম বোৱাৰী সেইটো উপহাৰ বুকুৰ ভিতৰত আছে সি মোক পাহাৰৰ সমান অপমান দিছে সাগৰৰ সমান দুখ দিছে সহ্য কৰিব নোৱাৰাকৈ অপমান কৰিছে বোৱাৰী
ডাঙর লাটে তার বছর সম্মুখত মোক সাকর বলি কইছে তার ঘরত রাখা মোক সাকর বলে মোক বলে কি দেউতাক বলে চিনাকি করে দিবল লাজ পাইছে মোর দেশ পোশাক লেতেরা সি মোক আর কেউ তার অফিসলে যাবলে দিয়া নাই এবার কি কইছে দেউতা ডাঙর দাদা ইমান বেয়া হয়ে গলনে নিজের দেউতাক শেষত গই ঘর চাকর বনাই দিলে অ বাড়ি অ ভগবান তুই মোক আর কি কষ্ট নিদি আর মারি লো যাওয়া হয় শান্তি পালো হয় দেউতা নেকান্দিবচন দুঃখ নকরিব আমি আছো নহয় কাইলৈ পৰা আপোনাক কিহতে কৰিবলৈ পঠালে মই আপোনাক কেতিয়াও যাব নিদিওঁ আপুনি আমাৰ লগত আছে নহয় আমাৰ লগতে থাকিব সিহঁতৰ কাম আপুনি কৰিবও নালাগে সিহঁতৰ আপুনি খাবও নালাগে মইনো কাক এৰিম বোৱাৰী বেয়াই হওক ভালেই হওক মোৰতো তিনিটাই ল'ৰা তিনিজনীয়ে বোৱাৰী কোনোবা এজনীয়ে যদি কিবা এটা পাছে মইনো নকৰাকৈ কেনেকৈ থাকো আপুনি যে সিহঁতক এৰিব নোৱাৰে সিহঁতে ক'লে যে আপুনি কৰি দিবলৈ যায় এইটো কথা সিহঁতে বুজি পায় জানো তাৰ সলনি দেখোন আপোনাক এগালমান অপমান কৰিহে পঠাই দিয়ে এইবোৰ এতিয়া বাদ দিয়ক যাওক গাটো ধুই আহক আমি তিনিজনে বহি একেলগে ভাত খাম সৰু বাবা সৰু বোৱাৰী ক'ত আছানো তোমালোক ওলাই আহাচোন সৰু বাবা সৰু বোৱাৰী মই মোৰ চাকৰিটো ঘূৰাই পালো সঁচাকৈ দেউতা আপুনি চাকৰিটো ঘূৰাই পালে দেউতা তুমি সঁচাকৈ চাকৰিটো ঘূৰাই পালা অঁ মই চাকৰিটো সঁচাকৈ ঘূৰাই পালো কাইলৈৰ পৰা আমাৰ একো অভাৱ নাথাকে আমি ধুনীয়াকৈ চলিব পাৰিম তেতিয়াহ'লে ভালেই হ'ল দেউতা ব'লক ভিতৰলৈ ব'লক আগতে তোমালোকে মূল কথাটো শুনি নোলোৱা কিয় মোক যোনে ফচাই মেলি মোৰ চাকৰিটো হেৰাইছিল পুলিচে সিহঁতক ধৰিলে এতিয়া সিহঁত জেলত আছে আজি মোক অফিচৰ মেনেজাৰে মাতি পঠাইছিল তাকে গৈছিলোঁ তাৰপাছত তেওঁ কৈছে কাইলৈৰ পৰা অফিচত জইন কৰিবলৈ কৈছে দেখিলা দেউতা তুমি সত্যত আছিলাৰ কাৰণে এদিন হ'লেও জয় হ'লাই সঁচাকৈ দেউতা আজি বৰ ভাল লাগিছে আপুনি নিৰ্দোষী হৈও ঘৰৰ মানুহৰ পৰা গাঁৱৰ মানুহৰ পৰা অফিচৰ মানুহৰ পৰা কম অপমান পাইছিলনে বাৰু কম দুখত দিন কটাইছিলনে বাৰু শেষলৈ হ'লেও সকলো ঠিক হৈ গ'ল দেউতা এইবোৰ আমি কি শুনিবলৈ পাইছোঁ আপুনি হেৰুৱা চাকৰিটো আকৌ ঘূৰাই পালে অ বোৱাৰী খুব ভাল কথা খুব ভাল কথা দেউতা আপুনি একেবাৰে চিন্তা নকৰিব আজি আপোনাৰ কাৰণে বহুত ভাল ভাল বস্তু ৰান্ধিম আপুনি যি খাই ভাল পায় সকলো খুৱাম আজিৰ পৰা আপুনি একো চিন্তা কৰিব নালাগে আজিৰ পৰা আপুনি আমাৰ ঘৰতে থাকিব কিয় দেউতা তোমালোকৰ লগত কিয় খাব হা ইমান দিনে চাকৰিটো যোৱাৰ পাছত তুমি এবাৰ খবৰ লৈছিলা জানো এতিয়া চাকৰিটো পোৱা শুনি পুতুককৈ দৌৰি আহিছা দেউতা আজিৰ পৰা আমাৰ লগত থাকিব হ'ব হ'ব ডাঙৰ বৌ তুমি মনেৰে থাকা মই যদি খবৰ লোৱা নাই তেনেহ'লে তুমিনো ক'ত খবৰ লৈছা তুমিওতো খবৰ লোৱা নাই আজিহে দৌৰি আহিছা তোমাৰ লগত নাখায় দেউতা আজিৰ পৰা মোৰ লগত খাব এইবোৰ সকলো যে তুমি টকাৰ লগত কৰিছা সেইটো আমি ভালদৰে জানো দেউতা আজিৰ পৰা আমাৰ লগত থাকিব আন কাৰো লগতে নাথাকে দেউতা আজিৰ পৰা তুমি আমাৰ লগতে থাকিবা তুমি যে খাই ভাল পোৱা বৰালি মাছ মই বৰালি মাছ এটা আনি ফ্ৰিজতে কালি ভৰাই থৈ দিছোঁ সেইটো আজি ৰান্ধিম আমি ধুনীয়াকৈ বনাই খাম ব'লা তুমি আমাৰ ঘৰলৈ ব'লা নহয় দেউতা আপুনি আমাৰ ঘৰলৈ আহক আপোনালোক সকলোৱে মনে মনে থাকক এইবোৰ আপোনালোকে কি আৰম্ভ কৰিছে ইমান দিনে আপোনালোক কোনেওতো দেউতাৰ খবৰ লোৱা নাছিল এসাঁজ ভাতো দিয়াহি নাছিল এতিয়া চাকৰিটো ঘূৰাই পোৱা বুলি শুনাৰ লগে লগে আপোনালোক সকলো দৌৰি আহিছে দেউতাক আমি জোৰ নকৰোঁ আমাৰ লগত থাকক বুলি ঠিক তেনেদৰে আপোনালোকেও কোনো জোৰ কৰিব নোৱাৰে দেউতাৰ যাৰ লগতে ইচ্ছা তাৰ লগতে থাকিব দেউতাক মোৰ এতিয়া কিয় লগ লাগে দেউতাই যিহেতুকে চাকৰিটো ঘূৰাই পালেই এতিয়া দেউতাৰ সহজ দেউতাই নিজে উলিয়াব পাৰিব তহঁতে এনেকৈ হাহাকাৰ কৰিব নালাগে তহঁতে বেয়া নাপাবি মই কাৰো লগতে নাথাকোঁ মই একমাত্ৰ সৰু বোৱাৰীৰ লগতেই থাকিম সৰু বোৱাৰীয়ে মোৰ ভাল সময়টো লগত আছিল বেয়া সময়টো লগত আছে আৰু আজি মোৰ ভাল সময়ত মই সৰু বোৱাৰী কেতিয়াও এৰি নিদিওঁ সৰু ল'ৰা বোৱাৰীহালৰ লগতেই মই থাকিম দেউতা মই তোমাৰ ডাঙৰ ল'ৰা নহয় জানো মোৰ জানো তোমাৰ প্ৰতি দায়িত্ব নাই জানো বাবা তই মোৰ চাকৰিটো নথকাৰ সময়ত কিমান দায়িত্ব পালন কৰিছিলি সকলো মনত আছে সৰু বোৱাৰীও মোৰ যিহেতুকে চাকৰিটো ঘূৰি আহিল এতিয়াতো মোৰ নিজৰ খৰচ নিজে উলিয়াব পাৰিম তুমি মোক ভাতকেইটা ৰান্ধি দিব পাৰিবানে দেউতা আপুনি আমাক তেনেকৈ কৈ লাজ নিদিব আপোনাৰ লগত আমি সদায় আছোঁ সদায় থাকিম আপোনাৰ চাকৰি দৰমহা আমাক এক টকাও নালাগে আমাৰ সেই চাইকেলৰ দোকানখনেই আমি চলিব পাৰিম আপুনি আমি যেনেকৈ থাকোঁ তেনেকৈ থাকিব তেনেকৈ খাব সৰু বাবা সৰু বোৱাৰী তহঁতৰ লগত থকাত মোৰ একো আপত্তি নাই মই তহঁতৰ লগতেই থাকিম মোৰ মানুহজনে এইবোৰ কথা একো গমেই নাপায় তেওঁ যেতিয়া শুনিব তেওঁৰ দেউতাকৰ লগত মই এনেকুৱা কৰিলোঁ বুলি তেওঁ চাগে নিশ্চয় মোক বেয়া পাব কেনেবাকৈ বুদ্ধি কৰি যদি দেউতাক মোৰ লগত নিব পৰা হয় ভাল আছিল এতিয়া নেযায় নহয় উপায় নাই আৰু